এই মুহূৰ্তত ছাত্ৰ-ছাত্ৰীৰ লগতে সকলো জনসাধাৰণৰ বাবে আহিছে বিগ ব্ৰেকিং নিউজ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ পুনৰ কোভিড লকডাউনৰ আতংক আৰম্ভ হৈছে ইপিনে মেট্ৰিক উচ্চতৰ মাধ্যমিকৰ পৰীক্ষাক লৈ আহিছে গুৰুত্বপূৰ্ণ খবৰ সবিশেষ এই ভিডিঅটোৰ মাধ্যমেৰে উপস্থাপন কৰা হৈছে আহক আজিৰ ভিডিঅটো আৰম্ভ কৰোঁ নমস্কাৰ সকলোকে আজিৰ ভিডিঅটোলৈ মই বিশ্বজিৎ বৰাই স্বাগতম জনাইছোঁ প্ৰথমে জনাব বিচাৰিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ পুনৰ আৰম্ভ হৈছে কৰোনাৰ ত্ৰাহ আকৌ ঘোষণা কৰা হৈছে লকডাউন উল্লেখযোগ্য যে ভাৰতবৰ্ষত বৰ্তমানে কমি আহিছে কৰোনাৰ ত্ৰাস ইয়াৰ মাজতে প্ৰায় 9 মিলিয়ন বসতিপূৰ্ণ এখন চহৰত আৰম্ভ হোৱা লকডাউনে পুনৰ সৃষ্টি কৰিছে উদ্বেগৰ আৰু প্ৰথমবাৰৰ দৰে এইবাৰো চীনৰ পৰা অন্য দেশলৈ পুনৰ বিয়পিব পাৰে কভিডৰ সংক্ৰমণ ইপিনে ভাৰতবৰ্ষত এপ্ৰিল জুনত পুনৰ ত্ৰাসৰ সৃষ্টি কৰিব কৰোনাই এই ভৱিষ্যৎবাণী প্ৰদান কৰিছে চিকিৎসা বিজ্ঞানীসকলে ইপিনে মেট্ৰিক উচ্চতৰ মাধ্যমিকৰ পৰীক্ষাক লৈ আহিছে ডাঙৰ খবৰ পুৰণি প্ৰশ্নকাকত আৰু উত্তৰ বহীৰে পৰীক্ষা অনুষ্ঠিত কৰিবলৈ লোৱা সিদ্ধান্তক সৰ্বত্ৰে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সকলোৱে গৰিহণা দিছে কিন্তু ইয়াৰ মাজতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে শিক্ষাৰ্থীসকলে এইবাৰ চিন্তা কৰিবলগীয়া নাই এইটো এটা প্ৰশাসনীয় সিদ্ধান্ত শিক্ষামন্ত্ৰী ডাঙৰীয়াই কৈ আছে পুৰণা হ'লেও এইটোতো ব্যৱহাৰ কৰা হোৱা নাই ৰাইজৰ টকা আপুনি কিমান অপব্যয় কৰিব 21 চনত প্ৰশ্ন এখন কাটিলে প্ৰশ্ন কাটোতে বনোতে কেইবা কোটি টকাও খৰচ হয় এতিয়া সেইখন আকৌ ফালি পেলাই দিয়াতকৈ তেওঁলোকে সংৰক্ষণ কৰি ৰাখিছে কথাটো লীক হোৱা নাই গতিকে টকা পইচা দুবাৰ দুবাৰ খৰচ কৰাৰ কি অৰ্থ আছে এইটোতো ৰাইজৰে পুঁজি